নমস্কার স্বাগতম জানাইছো আপুনি চাই আছে ফাইনাল রিপোর্ট স্টুডিও পা গীতাশ্রী ব্রেকিং নিউজ জনাম আরম্ভণিতে গুয়াহাটীত বৃহৎ পরিমাণৰ ড্রাগস সহ জালত পৰিছে এজন ড্রাগস বিৰোধী অভিযান অব্যাহত ৰাখিছে আৰক্ষীয়ে পাঞ্জাবাৰীৰ বটাহকুলিত ক্রাইম ব্রাঞ্চে অভিযান চলাইছে আৰু ধৃত লোকজন মণিপুৰৰ লামখাম নাংটে বুলি জানিব পৰা গৈছে অভিযানত জব্দ কৰা হৈছে প্ৰায় 303 গ্ৰাম ওজনৰ ড্রাগস জব্দ কৰা এই ড্রাগসৰ বজাৰ মূল্য প্ৰায় 30 লাখৰো অধিক হ'বকৈ অনুমান কৰা হৈছে ম্যানমারৰ পৰা এই ড্রাগস কিনি অনাৰ সন্দেহ কৰিছে অভিযানকাৰী দলটোৱে বিগত প্ৰায় 7 মাহ ধৰি পাঞ্জাবাৰীৰ এই ঘৰটোত অৰ্থাৎ হাউচ নম্বৰ 51ত নাগালেণ্ড পুলিচ হিচাপে চিনাকি দি ভাড়াত লৈ আছিল এই ব্যক্তিজনে লোকজনক গ্ৰেপ্তাৰৰ পাছতে পুনৰ ক্ৰাইম ব্ৰাঞ্চে অভিযান চলাইছে হয়তো আৰু বৃহৎ এক নেটৱৰ্ক জড়িত থাকিব পাৰে এই ঘটনাৰ সৈতে ইফালে পলাশবাড়ীত 3.5 কোটি টকা মূল্যৰ ড্ৰাগছ জব্দ কৰা হৈছে এক বৃহৎ অভিযানত সফলতা লাভ কৰিছে আৰক্ষীয়ে ৰাজ্যৰ ভিতৰতে জব্দ কৰা হৈছে এই সৰ্ববৃহৎ পৰিমাণৰ ড্ৰাগছ কিনি পলাশবাড়ী আৰক্ষীৰ বৃহৎ সফলতা বিভিন্ন সময়ত আৰক্ষীয়ে জব্দ কৰিছে বৃহৎ বৃহৎ পৰিমাণৰ ড্ৰাগছ আজি শনিবাৰে কামৰূপ আৰক্ষী আৰু পলাশবাড়ী আৰক্ষীয়ে জব্দ কৰিলে বৃহৎ পৰিমাণৰ এই ড্ৰাগছ আৰু লগতে আন কিছু নিচাজাতীয় সামগ্ৰী অসম মেঘালয় সীমান্তৰ মাইকুলি অঞ্চলৰ পৰা পলাশবাড়ী আৰক্ষী আৰু কামৰূপ আৰক্ষীয়ে অভিযান চলাই জব্দ কৰিছে এই বৃহৎ পৰিমাণৰ ড্ৰাগছ তথা নিচাযুক্ত সামগ্ৰী যি ড্ৰাগছে তিল তিলকৈ যুৱ প্ৰজন্মক নতুন প্ৰজন্মক উঠি অহা প্ৰজন্মক তিল তিলকৈ মৃত্যুমুখলৈ ঠেলি দিছে বিশেষ সূত্ৰৰ পম খেদি এই অভিযান চলাইছিল কামৰূপ আৰক্ষীয়ে যুটীয়াকৈ পলাশবাৰী আৰক্ষীৰ সৈতে অভিযান চলোৱা হৈছিল আৰু অসম মেঘালয় সীমান্তৰ পৰা দুগৰাকী মহিলাসহ 96,350টাকৈ ইয়াবা টেবলেট জব্দ কৰিছে যাৰ বজাৰ মূল্য প্ৰায় 1.5 কোটি টকা ইফালে নগদ 3,70,000 টকাও জব্দ কৰিছে উদ্ধাৰ কৰিছে 2 কেজি ব্ৰাউন চুগাৰ যাৰ বজাৰ মূল্য প্ৰায় 2 কোটি টকা জব্দ হোৱা এই সকলোবোৰ সামগ্ৰীৰ মুঠ মূল্য প্ৰায় 3,50,00,000 টকা ডাঙৰ সাফল্য লাভ কৰিছোঁ আৰু এই সাফল্য লাভ কৰাৰ ক্ষেত্ৰত আমি কামৰূপ আৰক্ষীৰ লগতে আমাৰ জইন চি পি ছিকিউৰিটি এণ্ড ইণ্টেলিজেঞ্চ পাৰ্থ মহন্ত ছাৰো আছিলে কামৰূপ টীমৰ লগত আৰু মেঘালয়ৰ মাইকুলিত অপাৰেশ্যন চলোৱা হয় গোপন সূত্ৰৰ পম খেতি তাত হয় তাত 2 কেজি ব্ৰাউন চুগাৰ পোৱা গৈছে যাৰ আনুমানিক বজাৰ মূল্য প্ৰায় 2 কোটি টকা আৰু টেবলেট প্ৰায় 1 লাখ যাৰ আনুমানিক মূল্য গুৱাহাটীত আপুনি কিনিলে এটাত 150 টকা ল'ব আৰু এইটো আনুমানিক মূল্য 1.5 কোটি টকা প্ৰায় 3.5 কোটি টকা মূল্যৰ ড্ৰাগছ ৰিকভাৰী কৰা হৈছে আৰু নগদ কেছ ৰিকভাৰী হৈছে গতিকে এই ক্ষেত্ৰত আমি কেছ 3,70,000 টকা আৰু অসমত ক্ৰমান্বয়ে হ্ৰাস পাইছে কৰোণাৰ সংক্ৰমণ শনিবাৰৰ দিনটোত নতুনকৈ আক্ৰান্ত হোৱা অৰ্থাৎ যোৱা 24 ঘণ্টাত নতুনকৈ আক্ৰান্ত হোৱা লোকৰ সংখ্যা 3,781গৰাকী কামৰূপ মহানগৰীত আক্ৰান্ত হৈছে 267জন লোক বিগত 24 ঘণ্টাত কৰোণাত মৃত্যুক আঁকোৱালি লৈছে 44গৰাকী লোকে আৰু শনিবাৰৰ দিনটোত আক্ৰান্তৰ হাৰ হৈছে 3.26% আৰোগ্য হোৱা লোকৰ হাৰ হৈছে 86.94% শনিবাৰে মুঠ 1,15,968জনে পৰীক্ষা কৰিছে পশ্চিম কাৰ্বি আংলং জিলাৰ কাৰ্বি লাংপি জলবিদ্যুৎ প্ৰকল্পত কৰ্মৰত এজন জোৱান নিখোজ হৈ পৰাত এতিয়া সৃষ্টি হৈছে ব্যাপক চাঞ্চল্যৰ নিখোজ হৈ থকা জোৱানজন 16 IRBNৰ ঋতু বৰা বুলি চিনাক্ত কৰা হৈছে জোৱানজনৰ ইনচাৰ্জ ৰাইফলৰো সন্ধান পোৱা যোৱা নাই আৰক্ষীয়ে বিচাৰ খোচাৰ কৰি আছে অব্যাহত ৰাখিছে অভিযান শুকুৰবাৰে নিশা এই ঘটনা পোহৰলৈ আহে নিশা কৰ্তব্যত নিয়োজিত হৈ থকাৰ সময়ৰে পৰাই নিখোজ হৈ পৰে জোৱানজন ইতিমধ্যে জিলাৰ আৰক্ষী অধীক্ষক আজাকৌৰাণ বসুমতাৰীৰ নেতৃত্বত জোৱানজনৰ সন্ধান অব্যাহত ৰাখিছে আৰক্ষীৰ অভিযান অব্যাহত আছে 69ৰ বেটলেনত ঋতু বৰা বুলি এজন কনষ্টেবল তেওঁ মানে ৰাতিপুৱা 2টাৰ পৰা 4টালৈকে এটা ডিউটি আছিলে এই ডিউটি থকা সময়ৰ পৰা সি বেৰেগৰ পৰাই নাইকিয়া হৈ গৈছে কাৰণ বেৰেগৰ সন্মুখতে মানে দৰ্জাৰ সন্মুখতে ডিউটিটো থাকে
ৰাতিত সেইখিনি টাইমৰ পৰা সি নাইকিয়া হৈ গৈছে। সেইটো আমি কালি 3:30 বজাতহে গম পাইছোঁ। লগে লগে মই আৰু এডিচনেল এছ পি আমি আহিছোঁ, আহি পেলাই তদন্ত কৰিছোঁ। এতিয়াও তদন্তকো আজিও কৰি আছোঁ, চাম আমি আমি কিমান হেৰি আগবাঢ়িব পাৰে। আমি কিন্তু জোৰদাৰ তদন্ত কৰি আছোঁ, কিছুমান আগবাঢ়িছে, তথ্য সহকাৰে আমি আগবাঢ়িব পাৰিছোঁ, কিন্তু তদন্ত খাতিৰত কিছুমান বস্তু আমি হেৰি কৰিব নোৱাৰোঁ। তো এতিয়া আমি তদন্তটো এতিয়াও আমাৰ চলি আছে। লখিমপুৰত ৰঙানদীৰ ভয়ংকৰ ৰূপ এতিয়া বানে উটুৱাই নিছে পাঁচনৈৰ বাহৰ দলংখন, আৰু দেখা গৈছে পৰিস্থিতি লাহে লাহে অধিক ভয়ানক হৈ পৰিছে। বানপানীৰ ফলত বিচ্ছিন্ন হৈ পৰিছে এই দহখন গাঁৱৰ যোগাযোগ ব্যৱস্থা, যিহেতু এই পানীয়ে উটুৱাই লৈ গৈছে বাহৰ সাঁকোখন। নিপকৈ জলবিদ্যুৎ প্ৰকল্পৰ অতিৰিক্ত পানী এৰাৰ পাছতে ফেনে ফুটুকাৰে বাঢ়িছে ৰঙানদী। বিয়লি 3:45 স্লুইচ গেট খুলি দিছিল দীপকৈয়ে, আৰু স্লুইচ গেটৰ 4 নম্বৰ গেটেৰে এৰি দিয়া হৈছিল পানী, যাৰ পৰিপ্ৰেক্ষিতত এতিয়া উফন্দি উঠিছে ৰঙানৈখন। আৰু ৰঙানৈৰ সৈতে প্ৰায় 17খনমান উপনৈও আছে। উপনৈবোৰো এতিয়া যদি উফন্দি উঠে তেনেহ'লে বৃহৎ এক অঞ্চল পানীৰ তলত বুৰ যাব বা বানপানী আৰম্ভ হ'ব বৰ ভয়ানক ৰূপত, এয়া আশংকা কৰিছে। ইতিমধ্যে সেই পাঁচনৈৰ দলংখন উটি যোৱাৰ ফলতে দহখনকৈ গাঁৱৰ যোগাযোগ ব্যৱস্থা সম্পূৰ্ণৰূপে বন্ধ হৈ পৰিছে। বহিৰ্বিশ্বৰ সৈতে সম্পৰ্ক হেৰুৱাই পেলাইছে এই দহখনকৈ গাঁৱে, আৰু অন্ধকাৰ নামি অহাৰ লগে লগে আচলতে তাত কি ধৰণৰ এটা পৰিৱেশে বিৰাজ কৰিছে সেয়া সহজে অনুমান কৰিব পাৰি। যোৱা 2017 চনতো যথেষ্ট বানপানীৰ কবলত পৰিছিল লখিমপুৰ, আৰু লখিমপুৰত বিস্তৰ ক্ষয় ক্ষতি হৈছিল সেই বৰ্ষটোত বানপানীৰ ফলত। বানে পুনৰবাৰ ভয়ংকৰ ৰূপ ধাৰণ কৰাৰ আশংকা ব্যক্ত কৰিছে লখিমপুৰবাসীয়ে, কিয়নো নিপকৈয়ে এইবাৰ পুনৰবাৰ পানী এৰি দিছে। নিপকৈয়ে পানী এৰি দিয়াৰ ফলতে এক প্ৰকাৰ এতিয়া উফন্দি উঠিছে এই নৈখন। তেজপুৰ বিশ্ববিদ্যালয়ৰ গেষ্ট হাউচত অগ্নিকাণ্ড। অগ্নিকাণ্ডত ওপৰ মহলাৰ এটা কোঠালীৰ বিস্তৰ ক্ষয় ক্ষতি হৈছে। শ্বৰ্ট চাৰ্কিটৰ ফলত অগ্নিকাণ্ডৰ সন্দেহ কৰা হৈছে। অগ্নি নিৰ্বাপক বাহিনীয়ে নিৰ্বাপন কৰিছে জুই, কিন্তু ঘটনাক লৈ দীৰ্ঘ সময় ধৰি গেষ্ট হাউচটোত হোৱা ধোৱা লাগি থাকে। এই মুহূৰ্তত দৃশ্য দেখুৱাইছো তেজপুৰ বিশ্ববিদ্যালয়ৰ, এয়া গেষ্ট হাউচ। ওপৰ মহলাৰ এটা কোঠা জুই লাগিছিল, শ্বৰ্ট চাৰ্কিটৰ ফলতে জুইৰ সূত্ৰপাত ঘটিছিল, আৰু তাৰ পিছতে লাগিল হোৱা ধোৱা। বিস্তৰ ক্ষয় ক্ষতি হৈছে সম্পূৰ্ণৰূপে সেই কোঠাটোৰ। আমাৰ ছিকিউৰিটিয়ে নৰ্মেলি সন্ধিয়া লাইটবিলাক অন কৰে কৰিডৰত, সি গৈ ইয়াত যিজন ছিকিউৰিটি ডিউটিত আছিলে তেওঁ ওপৰলৈ গৈ ছেকেণ্ড ফ্ল'ৰত গৈ যেতিয়া লাইট অন কৰিছে, তেতিয়া তেওঁ মানে ধোঁৱাৰ যিটো গোন্ধ, কাপোৰ বা বস্তু জ্বলা, সেই গোন্ধটো পাই লগে লগে তলত খবৰ দিলে, আৰু ইতিমধ্যে আমাৰ ৰিচেপশ্যনত থকা মানুহ তেওঁলোক ওপৰলৈ গ'ল, গৈ দেখিছে তেতিয়া ধোঁৱা ওলাবলৈ আৰম্ভ কৰিছে, আৰু তেওঁলোকে গম পালে যে সেইটো ষ্ট'ৰুম। ষ্ট'ৰুমটোত আমাৰ সাধাৰণতে ক্ৰকাৰিজ আৰু পুৰণা কিছুমান ফাৰ্নিচাৰ, আৰু মেইন বস্তু আছিল যিটোত জুই সহজত লাগিব পাৰে সেইটো হ'ল গাৰু কিছুমান আছিলে তাত। আৰু কৰোণা কালত এতিয়া কোভিড আক্ৰান্তৰ ওচৰলৈ গৈ হুক হুকাই কান্দি উঠিল এগৰাকী জনপ্ৰতিনিধি। সকাহ দিবলৈ গৈছিল, সাহস দিবলৈ গৈছিল জনপ্ৰতিনিধিগৰাকীয়ে, কিন্তু জনতাক সাহস দিয়াৰ পৰিৱৰ্তে এই ধৰণে চকু পানী নিগৰিল জনপ্ৰতিনিধিৰ চকুৰে। দীৰ্ঘদিনৰ মূৰত সমষ্টিত উপস্থিত হৈছিল বিধায়ক, ইয়াৰ যমুনামুখৰ বিধায়ক সিৰাজুদ্দিন আজমল। কোভিডৰ পৰা মুক্তি বিচাৰি হুকহুকাই কান্দি উঠিছে যমুনামুখৰ বিধায়কগৰাকী। দবকা আৰু নীলবাগান চিকিৎসালয় পৰিদৰ্শন কৰিছিল সিৰাজুদ্দিন আজমলে, দেখিলে, বুজ ললে কোভিড ৰোগীসকলৰ মৰ্মবেদনা, আৰু কোভিড ৰোগীৰ হাহাকাৰ অৱস্থা দেখি কান্দি উঠিল এই ধৰণে সিৰাজুদ্দিন আজমল। কান্দি কান্দি আল্লাৰ ওচৰত দোৱা প্ৰাৰ্থনা কৰিলে বিধায়কগৰাকীয়ে। নীলবাগান কোভিড চিকিৎসালয়ত ৰোগীৰ সৈতে মত বিনিময় কৰাৰ পিছতে দোৱা কৰে সিৰাজুদ্দিন আজমলে। ইনশাল্লাহ মই ট্ৰাই কৰি আছোঁ কিমান কি চাৰ্ভিছ মই দিব পাৰোঁ, দোৱা কৰিব ইনশাল্লাহ আপুনি ভাল ৰিজাল্ট পাব। আশা ইনশাল্লাহ আশাবাদী থাকিব লাগে, ইনশাল্লাহ মই কৰি আছোঁ। মই ৰেগুলাৰ হেল্থ মিনিষ্টাৰৰ লগত দেখা কৰিম, চি এম চাহাবৰ লগত যোৱাকালি দেখা কৰি আহিছোঁ। চি এম চাহাবে প্ৰমিছ কৰিছে যে লাগে মোৰ সমষ্টিৰ কাৰণে হেল্প কৰিম। আৰু 4 দিনৰ আৰক্ষী জিম্মাত দিয়া হৈছে উদালিকাণ্ডৰ 9জনকৈ অভিযুক্তক। 5 দিনৰ জিম্মাত বিচাৰি আবেদন কৰিছিল আৰক্ষীয়ে। আৰক্ষীৰ জিম্মাত মৃত গিয়াছুদ্দিনৰ পত্নীৰ লগতে মুখতাৰ আলী, ৰিজাউল ইছলাম, ৰহিমুদ্দিন, ৰেহানুদ্দিন, জয়নালুদ্দিন, কমৰ উদ্দিন, মফিজুৰ ৰহমান আৰু জামিল আহমেদ। আজি আদালতত ঘটনাৰ সৈতে জড়িত 12 অভিযুক্তক হাজিৰ কৰা হৈছিল। ন্যায়িক জিম্মাত আছে 17 অভিযুক্ত। মই মৰা নাই, আছিলোঁ কিন্তু মই মৰা নাই।
মই ক'ব নোৱাৰোঁ, কাজিয়াটো মই ক'ব নোৱাৰোঁ। হস্পিটেলত আছিলোঁ নে মোৰ মোক ক'ত নিলে মই ক'ব নোৱাৰোঁ। দোকাল নলবাৰীত আইন শৃংখলাৰ এডি জি পি সিং উপস্থিত হয়। ডকাইতক গুলিবিদ্ধ হোৱা ঘটনাৰ বুজ ল'লে জি পি সিঙে। নলবাৰী সদৰ থানাত উপস্থিত হৈ নলবাৰী আৰক্ষীৰ দুঃসাহসিক কাৰ্যৰ উচ্চ প্ৰশংসা কৰিছে আৰক্ষী বিষয়াজনে। ডকাইতৰ বিৰুদ্ধে দুঃসাহসিক অভিযান চলোৱা আৰক্ষীক পুৰস্কৃত কৰিলে জি পি সিঙে। নকথনেৰে পুৰস্কৃত কৰিছে অভিযানত থকা আটাইকেইজন কনিষ্টবলক। অভিযানক নেতৃত্ব দিয়া আটাইকেইজন বিষয়াক সাহসিকতাৰ পুৰস্কাৰ দিয়া হ'ব বুলিও মন্তব্য কৰিছে জি পি সিঙে। কোনো অপৰাধীকে সাৰি যাবলৈ দিয়া নহ'ব বুলিও হুংকাৰ দিছে জি পি সিঙে। যিখিনি কাম আমাৰ ডি আই জি আৰু এছ পি চাহাবৰ নেতৃত্বত অ' চি গোগ্ৰাপাৰ নলবাৰী আৰু টি এছ আই কৰিছে, সেইটো আমাৰ অসম পুলিচ হেডকোৱাৰ্টাৰৰ পৰা আমি শলাগ জনাইছোঁ আৰু তেওঁলোকক কনগ্ৰেচুলেট কৰিবলৈহে মই ইয়াত আহিছোঁ। আৰু আমাৰ বিশেষভাৱে যিখিনি কনষ্টেবল আৰু হোমগাৰ্ড এইটো অপাৰেশ্যনত গৈছিলে তেখেতসকলৰ লগত কথা শুনিলোঁ, তেখেতসকলৰ কেনেকুৱা এক্সপিৰিয়েঞ্চ হ'ল সেইটো শুনিলোঁ আৰু তেওঁলোকক মাননীয় ডি জি পি মহোদয়ৰ ফালৰ পৰা এটা ৰিৱাৰ্ডো দিয়া হ'ল। আপুনি চাই আছে ফাইনেল ৰিপৰ্ট। হাইলাকান্দিৰ অসম মিজোৰাম সীমান্তত এতিয়া উত্তেজনাপূৰ্ণ পৰিৱেশে বিৰাজ কৰিছে। সীমান্তৱৰ্তী গলাছেৰা গাঁৱত অগ্নি সংযোগ কৰিছে মিজো দুৰ্বৃত্তই। ব্ৰেকিং নিউজ এই মুহূৰ্তত আহি পৰিছে আমাৰ হাতলৈ। অগ্নি সংযোগৰ ফলতে ভস্মীভূত হৈছে তিনিটাকৈ বাসগৃহ। বৰ্তমান আৰক্ষী মোতায়েন কৰা হৈছে গাঁওখনত আৰু এক চেপা উত্তেজনাই বিৰাজ কৰি আছে অঞ্চলটোত। কেইখনমান আলোকচিত্ৰ আমাৰ হাতলৈ আহি পৰিছে এক্সক্লুচিভ খবৰ। এই মুহূৰ্তত এই হাইলাকান্দিৰ পৰা অহা শেহতীয়া খবৰ। হাইলাকান্দিত নিশাৰ ভাগৰ দৃশ্য অনুমান কৰিব পাৰিছে আলোকচিত্ৰ দেখিয়ে যে তাত জুই জ্বলাই দিয়া হৈছে, অগ্নিকাণ্ডৰ এক সূত্ৰপাত ঘটিছে। হাইলাকান্দিৰ অসম মিজোৰাম সীমান্তত এনে এটা উত্তেজনাপূৰ্ণ পৰিস্থিতিয়ে বিৰাজ কৰিছে। আৰু এখন আলোকচিত্ৰ আপোনালোকক দেখুৱাইছোঁ। সীমান্তৱৰ্তী এয়া গল্লাছেৰা গাঁও। সীমান্তৱৰ্তী গল্লাছেৰা গাঁৱত অগ্নি সংযোগ কৰিছে মিজো দুৰ্বৃত্তই। অগ্নি সংযোগৰ ফলতে ভস্মীভূত হৈছে তিনিটা বাসগৃহ আৰু বৰ্তমান আৰক্ষী মোতায়েন কৰিবলগীয়া হৈছে গাঁওখনক। এই ঘটনাৰ শেহতীয়া আপডেটছখিনিৰ ওপৰত আমাৰ নজৰ থাকিব, আমি পৰৱৰ্তী সময়ছোৱাত জনাই যাম। ঠিক পৰৱৰ্তী আন এক খবৰ। কৰোণা কালত যি সময়ত মাস্ক পৰিধান কৰিবলৈ সংকোচ বোধ কৰিছে একাংশ লোকে, সেই সময়তে আদৰ্শ দেখুৱাইছে নাগালেণ্ডৰ এটি কণমানি তিনিবছৰীয়া মৰমলগা শিশুৱে। অভিভাৱক অবিহনে অকলে গৈ ওলাল কোভিড পৰীক্ষাৰ বাবে চিকিৎসালয়লৈ আৰু শিশুটিৰ এই কাণ্ড দেখি হতবাক হৈ পৰিছে সকলো। তিনি বছৰীয়া এগৰাকী কণমানি মৰম লগা ছোৱালী, নাম তাইৰ লিপাভি। লিপাভি থাকে নাগালেণ্ডত। কণমানি তিনিবছৰীয়া লিপাভিয়ে যি কৰি দেখুৱালে সকলো হৈ পৰিছে অবাক। ধুমুহাৰ সৃষ্টি হৈছে ইণ্টাৰনেটত। ফটোখনলৈ মন কৰক। এগৰাকী চিকিৎসা কৰ্মীৰ সৈতে চকীখনত বহি আছে মাস্ক পিন্ধি থকা কণমানি লিপাভি। অকলশৰে এইদৰে কণমানি তিনিবছৰীয়া লিপাভি আহি ওলাই চিকিৎসালয়লৈ। সকলো হতবাক। আহিয়ে লিপাভিয়ে কলে তাইৰ হেনো আগদিনা নিশাৰে পৰাই পানী লগা জ্বৰ হৈছিল, কিন্তু পুৱাই পিতৃ মাতৃ ওলাই গৈছিল খেতিপথাৰলৈ, সেইবাবে আন কথা চিন্তা নকৰি লিপাভি নিজে ওলালহি হাস্পিতালত। লিপাভিৰ এই কাণ্ড দেখি অতি আচৰিত আৰু উৎসাহিত হৈ পৰে চিকিৎসক। নাগালেণ্ডৰ জুনেবটো জিলাৰ গাটাছি মহকুমাৰ হেবলিমি স্বাস্থ্য কেন্দ্ৰৰ এই ঘটনাটোৱে আচৰিত কৰি তুলিছে সকলোকে। পিতৃ মাতৃ কামত ওলাই যোৱাৰ পিছতো কোভিডৰ সময়ছোৱাত পানী লগাক লৈ সচেতন হৈ নিজৰ স্বাস্থ্য পৰীক্ষা কৰাবলৈ হাজিৰ হোৱা লিপাভিয়ে হয়তো বহুতকে শিকাই গৈছে বহু কথা। যি সময়ত বহু শিক্ষিত আৰু বয়সত ডাঙৰ লোকেও দিন ৰাতি কৰোণাৰ বিধি উলংঘা কৰি আহিছে, তেনে সময়তে লিপাভিৰ এই সচেতনতাই সকলোকে অবাক কৰি তুলিছে। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম, নৰ্থ ইষ্ট।
কলগাছিয়া আৰক্ষী থানাৰ অন্তৰ্গত সত্ৰ মইনবৰীত বজ্ৰপাতত দুই যুৱকৰ কৰুণ মৃত্যুৰ ঘটনাই হোকাহত কৰিছে সকলোকে। মৃত যুৱক দুজন বকৰ সিদ্দিক আৰু প্ৰসেনজিৎ ঘোষ। বজ্ৰপাতত গুৰুতৰভাৱে আহত হৈছে আজিজুল হক নামৰ আন এজন যুৱক। আহত যুৱকজনক লগে লগে বৰভিটাৰ চান্দমামা আদৰ্শ হস্পিটেলত ভৰ্তি কৰোৱা হৈছে আৰু এই ঘটনাই মইনবৰী অঞ্চলৰ লগতে বৃহত্তৰ কলগাছিয়া অঞ্চলত গভীৰ শোকৰ ছাঁ পেলাইছে। চিকিৎসক তেওঁলোক ৰোগীক যিকোনো প্ৰকাৰে সুস্থ কৰি তোলাটোৱে তেওঁলোকৰ যেন একমাত্ৰ লক্ষ্য উদ্দেশ্য। কোভিড আক্ৰান্ত হৈ মানসিকভাৱে ভাগি পৰা ৰোগীসকলক মানসিক শক্তি যোগাবৰ বাবে বিহাৰৰ গয়াৰ এটা কোভিড চেণ্টাৰত নৃত্য কৰিলে চিকিৎসকে। পিপিই কিট পিন্ধা এডল চিকিৎসকৰ নৃত্য কেৱল চিকিৎসকেই নহয় ৰোগীকো নাচিবৰ বাবে উৎসাহিত কৰিছে। তেওঁলোকে হাতে হাত ধৰি ৰোগীক বিছনাৰ পৰা উঠাবলৈ চেষ্টা কৰিছে, উৎসাহিত কৰিছে তেওঁলোকৰ সৈতে তাল মিলাই নাচিবলৈ। বিহাৰৰ গয়াৰ এটা কোভিড চিকিৎসা কেন্দ্ৰৰ দৃশ্য এয়া। কোভিড আক্ৰান্ত হৈ মানসিকভাৱে ভাগি পৰে বহু লোকে। তেনেলোকে মানসিক শক্তি উভতাই পালেহে সোনকালে আৰোগ্য লাভ কৰে। সেই লক্ষ্যৰেই চিকিৎসকসকলে উৎসাহিত কৰিছে কোভিড আক্ৰান্ত লোকসকলক। শেহতীয়াকৈ ৰাজ্যত সংঘটিত হৈছে চিকিৎসক আক্ৰমণৰ ঘটনা। চিকিৎসকে হাতত লাঠি লৈ পালন কৰিছে কৰ্তব্য। তেনে সময়তেই গয়াৰ কোভিড চেণ্টাৰৰ চিকিৎসকৰ এই নৃত্যই পুনৰ যেন সকলোৰে মনত পেলাই দিছে চিকিৎসক আৰু ৰোগীৰ আত্মিক সম্পৰ্কৰ কথা। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। কৰোণা সংক্ৰমণ কমিলেই হ'ব পৰীক্ষা। হাইস্কুল শিক্ষান্ত আৰু উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষা পাতিবলৈ সাজু হৈ আছে শিক্ষা বিভাগ। শিক্ষাৰ্থীসকলক পৰীক্ষাৰ বাবে সাজু হৈ থাকিবলৈও আহ্বান জনালে শিক্ষামন্ত্ৰী ডাঃ ৰণোজ পেগুৱে। পৰীক্ষা হ'ব, শিক্ষাৰ্থীৰ ভৱিষ্যতৰ প্ৰতি লক্ষ্য ৰাখি পতা হ'ব পৰীক্ষা। কিন্তু কোভিড সংক্ৰমণৰ হাৰ 1% হ্ৰাস পালেহে হ'ব পৰীক্ষা। হাইস্কুল শিক্ষান্ত উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষা সন্দৰ্ভত এই মন্তব্য কৰিলে শিক্ষামন্ত্ৰী ৰণোজ পেগুৱে। পৰিস্থিতি যেতিয়াই উন্নত হ'ব, উন্নত হোৱাৰ লগে লগে আমি আমাৰ পদক্ষেপখিনি গ্ৰহণ কৰিম, তাৰ কাৰণে আমি সষ্টম হৈ আছোঁ। এতিয়া পৰিৱৰ্তিত কি মডিউলত পৰীক্ষাটো হ'ব তাৰ কাৰণে মানে ধৈৰ্য ধৰিবৰ কাৰণে মই সকলোকে অনুৰোধ জনাওঁ। এইটো একেলগে নামিব লাগিব, নামিলে আমি পৰীক্ষা পাতিবলৈ আমি সক্ষম হ'ম। শিক্ষামন্ত্ৰীগৰাকীৰ মন্তব্য, কোভিড পৰিস্থিতি এতিয়াও নিয়ন্ত্ৰণলৈ অহা নাই, পৰীক্ষা পতাৰ পক্ষতে আমি আছোঁ, কেনেকৈ পতা হ'ব সেই লৈও চিন্তা চৰ্চা চলিছে। হাইস্কুল শিক্ষান্ত আৰু উচ্চতৰ মাধ্যমিক চূড়ান্ত ছাত্ৰ ছাত্ৰীৰ ভৱিষ্যতৰ বাবে অতি গুৰুত্বপূৰ্ণ। সেইবাবে CBSEয়ে পৰীক্ষা বাতিল কৰাৰ পিছতো পৰীক্ষা পাতিবলৈ সাজু ৰাজ্য চৰকাৰ। শিক্ষাৰ্থীসকলকো পৰীক্ষাৰ বাবে সাজু হৈ থাকিবলৈ আহ্বান জনালে শিক্ষামন্ত্ৰীগৰাকীয়ে। নিশ্চিতভাৱে পৰম্পৰাগতভাৱে যেনেধৰণে আগতে পৰীক্ষা অনুষ্ঠিত হয় তেনেকৈ নহয়, এই ইংগিতটো মই আগতে দিলোঁ, এই ইংগিতটো আগতে দিলোঁ, মুখ্যমন্ত্ৰী ডাঙৰীয়াও দিছে, কেন্দ্ৰীয় চৰকাৰৰ পৰাও তেনেকুৱা ইংগিত আছে। হীৰকজ্যোতি মালাকৰৰ প্ৰতিবেদন, নিউজ 18, অসম নৰ্থ ইষ্ট।